নমস্কাৰ শিক্ষাগুৰুসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আমিনুল চিৰাচিচিলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আমাৰ আপাৰ প্ৰাইমেৰীৰ পৰা হায়াৰ ছেকেণ্ডেৰী লেভেললৈ শিক্ষকসকলক 20 ছেপ্টেম্বৰ 2023 তাৰিখৰ ভিতৰত শিক্ষা হেতু পৰ্টেলত পোষ্ট আৰু টিচাৰৰ ছাবজেক্ট মেপিং কৰিবলৈ দিছে। এই ছাবজেক্ট মেপিং কৰিবৰ কাৰণে আমি শিক্ষা হেতু পৰ্টেলত লগইন কৰিব লাগিব। আমি সকলোৱে লগইন কৰিব জানোৱেই। লগইন কৰাৰ পাছত কি কৰিব লাগিব মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম। ভিডিঅ'টো শেষলৈকে চাব, চাই ভাল পালে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটি যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব। আপোনালোকে শিক্ষা হেতুত লগইন কৰিলে এনেধৰণৰ এটা ইণ্টাৰফেচ দেখা পায়। তাৰে এক চুকত থকা ডেছবৰ্ডৰ ওপৰ চুকত থকা তিনিটা ডটত যদি আমি ক্লিক কৰোঁ এনেধৰণৰ এটা ইণ্টাৰফেচ দেখা পাব। ইয়াৰে আমি যেহেতু টিচাৰৰ কিবা এটা কৰিব গৈছোঁ, চ' এই 3 নম্বৰত থকা টিচাৰ এণ্ড ষ্টাফত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰিলে এনেধৰণৰ ইণ্টাৰফেচ এটা ওলাব। ইয়াৰে ভিতৰত আমি যিহেতু টিচাৰ ক্লাছ কৰিব বিচাৰিছোঁ, ক্লাছেছটো তাত আপোনালোকে ক্লিক কৰিব, মাজত আছে চাব। ক্লিক কৰাৰ পিছত টিচাৰৰ ষ্টাফৰ এনেকৈ নাম ওলাই আহিব আৰু ওপৰত এছাইন ক্লাছেছ টু টিচাৰ থাকিব। ইয়াত মোৰ নাম এতিয়া ভৰোৱা নাই কাৰণে এনেকৈ ওলাইছে। নাম ভৰোৱা থাকিলে তেনেকৈ নামৰ সৈতে আহিব। আপোনালোকে ষ্টাফজনক চিলেক্ট কৰিব লাগিব। ইয়াৰ পৰা ষ্টাফজনৰ নাম ওলাই আহিব, 4-5জন যিমানজন আছে তাৰে আপোনালোকে এজনক চিলেক্ট কৰিব। তাৰপিছত আপোনালোকে ক্লাছ চিলেক্ট কৰিব, কোনটো ক্লাছত আৰু কোনটো ছাবজেক্ট আপোনালোকে দিছে সেইটো আপোনালোকে চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত আপোনালোকৰ লিংক অপশ্যনটোত যদি আপোনালোকে ক্লিক কৰি দিয়ে তেতিয়াহ'লে লিংক হৈ যাব। এইখিনি আমাৰ কৰিবলগীয়া কাম। ভিডিঅ'টি কাইণ্ডলি শ্বেয়াৰ কৰিব। ধন্যবাদ।